নমস্কাৰ জে আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অমৃত বৃক্ষ আন্দোলন টু সম্পৰ্কত। ইতিমধ্যে অসম চৰকাৰে অমৃত বৃক্ষ আন্দোলনৰ দ্বিতীয় পৰ্যায়ৰ কাম আৰম্ভ কৰিব বিচাৰিছে, সেই সম্পৰ্কত কাৰ্যসূচী ঘোষণা কৰা হৈছে। আৰু এই অমৃত বৃক্ষ আন্দোলনৰ লগত আগৰবাৰ যেনেকৈ মহিলাসকল জড়িত আছিলে, এইবাৰো মহিলাসকলক জড়িত কৰা হ'ব, লগতে সাধাৰণ জনসাধাৰণকো ইয়াৰ লগত জড়িত কৰা হ'ব। কিন্তু মহিলাসকলক আগৰ দৰেই ইয়াত গুৰুত্ব দিয়া হৈছে। গতিকে আত্মসহায়ক গোটৰ মহিলাসকলে এই ক্ষেত্ৰত কি কাম কৰিব লাগিব সেই সম্পৰ্কত আপোনালোকে জানি থওক। যিহেতু 28 তাৰিখৰ ভিতৰত, মানে 28 জুলাইৰ ভিতৰত আপোনালোকে ৰিনিউৱেল কৰিব লাগিব, অৰ্থাৎ aba.assam.gov.in এইটো যিটো ৱেবছাইট, এই ৱেবছাইটটো আপোনালোকে গুগলত চাৰ্চ কৰিলেই পাব। এই ৱেবছাইটত গৈ আপোনালোকে আগৰ যি ৰেজিষ্ট্ৰেশ্যন আছিলে অমৃত বৃক্ষ আন্দোলনত, যিহেতু আপোনালোক সকলোৱে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে যি গছপুলি ৰোপণ কৰিছিলে সেই গছপুলিৰ ফটো আপলোড কৰিছিলে, সেই ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে ৰিনিউৱেল কৰিব লাগিব। গতিকে এই aba.assam.gov.in আপোনালোকে ৰিনিউৱেল কৰাৰ কামটো কৰি থ'ব, যিহেতু 28 তাৰিখৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যনটো সম্পূৰ্ণ হ'ব লাগিব। গতিকে আপোনালোকে প্ৰথম পৰ্যায়ত কৰিব লগা কাম হ'ল এইটোৱেই। যোৱাবাৰৰ দৰে এইবাৰ যিহেতু অমৃত বৃক্ষ আন্দোলনক লৈ বহুত বেছি কাৰ্যসূচী অসম চৰকাৰে গ্ৰহণ কৰা নাই, গতিকে অমৃত বৃক্ষ আন্দোলনৰ ক্ষেত্ৰত গছপুলি ৰোপণকে যিহেতু বিশেষভাৱে প্ৰাধান্য দিয়া হ'ব, গতিকে এই ক্ষেত্ৰত মহিলাসকলৰ ভূমিকা নিশ্চয় অনস্বীকাৰ্য হ'ব। ইয়াৰ উপৰিও আপোনালোকে আৰু এটা কথা জানি থওক, যিসকল মহিলা এইবাৰ নতুনকৈ গোটত সোমাইছে তেওঁলোকে কিন্তু নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, মানে aba.assam.gov.in এইটো ৱেবছাইটত গৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। গতিকে কোনোবাই যদি নতুনকৈ আত্মসহায়ক গোট খুলিছে বা কোনোবা যদি নতুন সদস্যা পুৰণি আত্মসহায়ক গোটত সোমাইছে কিন্তু তেওঁ ইতিমধ্যে অমৃত বৃক্ষ আন্দোলনৰ ৰেজিষ্ট্ৰেশ্যন নাই, সেইসকলে কিন্তু নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। গতিকে ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো aba.assam.gov.in এই ৱেবছাইটত গ'লে আপোনালোকে জানিব পাৰিব। এতিয়া নিউ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত সেই কথাখিনি আপোনালোকে গুৰুত্ব দিব। আৰু অমৃত বৃক্ষ আন্দোলনত ব্যৱহাৰ কৰা মোবাইল নাম্বাৰ, মানে আগৰবাৰ, মানে অমৃত বৃক্ষ আন্দোলন 1ত যি মোবাইল নাম্বাৰ যিটো ব্যৱহাৰ কৰিছিলে, মানে ফটো আপলোড কৰিবলৈ বা ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ, তেওঁলোকৰ যদি মোবাইল নাম্বাৰ চেঞ্জ হৈছে তেতিয়া কিন্তু আপোনালোকে এটা কাম কৰিব লাগিব, তেতিয়া আপোনালোকে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। গতিকে নতুন ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে অতি সোনকালে কৰি লওক, যিহেতু অমৃত বৃক্ষ আন্দোলনৰ সময়ত বা একেবাৰে শেষ মুহূৰ্তত ছাৰ্ভাৰ ডাউন দেখুৱাই, নেটৱৰ্কৰ প্ৰব্লেম এটচেট্ৰা, যথেষ্টখিনি অসুবিধা হয়। গতিকে সময় থাকোঁতেই আপোনালোকে এই কামখিনি কৰি ৰাখক, মুঠৰ ওপৰত ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে কৰিব লাগে। যিসকলে কৰি থৈছে সেইসকলে ৰিনিউৱেল কৰক, আৰু যিসকলে নতুনকৈ কৰিব সেইসকলে নতুনকৈ ৰেজিষ্ট্ৰেশ্যনটো সম্পূৰ্ণ কৰক 28 তাৰিখৰ ভিতৰত। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়ালোঁ। ইয়াৰ লগতে আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ অমৃত বৃক্ষ আন্দোলনত যি পইচা কথা কোৱা হৈছিলে, বিশেষকৈ 100 টকাকৈ প্ৰথম পৰ্যায়ত, সেই পইচা কোনোবাই পালে নেকি? যদি পালে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।